হেল্ল' ভ্ৰীৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ ফালৰ পৰা অন্য এটা ৰেচিপিলে আজি অলপ বেলেগ ধৰণে বনোৱা পিঠাৰ ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াইছোঁ খাবলৈ খুব ভাল হয় এইদৰে বনালে আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব এতিয়া আহক আমি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ ইয়াত মই চাহ খোৱা কাপেৰে একাপ ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ আৰু এই পিঠাগুড়িখিনি ভালদৰে ৰ'দতে শুকাই লোৱা হৈছে আপোনালোকে কেঁচা পিঠাগুড়িও বনাব পাৰে একাপ লৈছোঁ ৰুকি থোৱা নাৰিকল একাপ লৈছোঁ চেনি আৰু আধা কাপ লৈছোঁ আটা পিঠা মই একেবাৰে কম পৰিমাণে বনাইছোঁ এতিয়া মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াতে দুকাপমান পানী যোগ কৰি দিছোঁ পানীখিনি এতিয়া অকণমান গৰম হ'বলৈ দিম আৰু একেলগতে ইয়াত অকণমান নিমখ দি দিছোঁ যেতিয়া পানীখিনি অকণমান গৰম হৈছে ইয়াত প্ৰথমতে পিঠাগুড়িখিনি আৰু একেলগতে ইয়াতে আটাখিনিও যোগ কৰি দিছোঁ আৰু এইখিনি খুব ভালদৰে মিক্স কৰি ল'ব লাগিব গেছৰ ফ্লেমটো একেবাৰে কমাই লৈছোঁ নহ'লে এইখিনি সোনকালে লাগি ধৰিব ইয়াতে যিহেতু মই শুকান পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ এইখিনি ৰ'দত শুকুৱাই থোৱাৰ পাছতো অলপ সময়ৰ কাৰণে ভাজি থোৱা পিঠাগুড়ি আছিলে গতিকে এইদৰে মই অলপমান লুথুৰি বনোৱাৰ দৰে সিজাই লৈছোঁ তেতিয়া পিঠাকেইটা কোমল হ'ব যদি আপোনালোকে কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰে তেতিয়া গোটেইখিনি একেলগতে অকণমান পানী দি সানি ল'লেই হ'ব মানে নাৰিকল চেনি আটা আৰু পিঠাগুড়িখিনি অকণমান পানী দি সানি ল'লেই হ'ব যিদৰে আমি ঘিলা পিঠা বনাবৰ কাৰণে সানি লওঁ তেতিয়া এইদৰে বেলেগকৈ এইখিনি সিজাই ল'ব নালাগে এতিয়া একেলগতে ইয়াতে নাৰিকল আৰু চেনিখিনি যোগ কৰি দিছোঁ গোটেইখিনি ভালদৰে শুকাই অহালৈকে একেবাৰে কম জুইতে লৰাই লৰাই এইদৰে মিক্স কৰি গৈছোঁ ইয়াতে আমি আটা মিক্স কৰিছোঁ কাৰণে অলপ আঠা আঠা হয় কিন্তু আটা দিয়াৰ কাৰণে পিঠাখিনি খাবলৈ খুব কোমল হয় প্ৰায় এইখিনি হৈয়ে গৈছে এয়া চাওক কেৰাহীৰ পৰা ধুনীয়াকৈ এৰাই আহিছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু এইখিনি পাঁচ দহ মিনিটৰ কাৰণে এনেকৈয়ে ঢাকি ৰাখিম তেতিয়া এইখিনি আটা মৰাৰ দৰে মাৰি ল'বৰ কাৰণে সুবিধা হ'ব মিশ্ৰণখিনি ঢাকি ৰখা দহ বাৰ মিনিটমান সময় হ'ল এতিয়া গোটেইখিনি কাঁহী এখনলৈ উলিয়াই লৈছোঁ আৰু যেতিয়া এইখিনি অলপ হাতেৰে চুব পৰা ঠাণ্ডা হ'ব তেতিয়া যিদৰে আমি আটা মাৰোঁ সেইদৰে এইখিনি অলপ মাৰি ল'ব লাগিব একেবাৰে বহুত বেছিও ঠাণ্ডা হ'বলৈ নিদিব তেতিয়া পিছত এইখিনি মাৰি ল'বৰ কাৰণে অসুবিধা হ'ব ইয়াতে আটা দিয়াৰ কাৰণে যিহেতু মিশ্ৰণটো অলপ আঠা আঠা টাইপৰ হৈছে গতিকে অলপ কুহুমীয়া গৰম হৈ থাকোঁতে এইখিনি ভালদৰে মাৰি ল'ব লাগিব এইখিনি হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে এতিয়া ইয়াত মই সৰু চামুচেৰে এচামুচমান ঘিউ যোগ কৰি দিছোঁ আৰু হাতখনতো অলপমান ঘিউ সানি লৈছোঁ তেতিয়া মাৰিবৰ কাৰণে সুবিধা হয় আপোনালোকে ইয়াত অকণমান বেকিং পাউডাৰো ব্যৱহাৰ কৰিব পাৰে বেকিং পাউদাৰ দিলে পিঠাখিনি আৰু কোমল হয় মই কিন্তু ইয়াত বেকিং পাউদাৰ ব্যৱহাৰ কৰা নাই যদি বেকিং পাউদাৰ ব্যৱহাৰ কৰে তেতিয়া সৰু চামুচেৰে আধা চামুচমান দিব মানে হাফ টি স্পুনমান বেকিং পাউদাৰ ব্যৱহাৰ কৰিব ইয়াতে মই দুটা ইলাচি খুন্দি লৈছিলোঁ ইলাচী দুটা যোগ কৰি দিছোঁ এতিয়া গোটেইখিনি আকৌ ভালদৰে আটা মৰাৰ দৰে এইদৰে মাৰি লৈছোঁ ভালদৰে গোটেইখিনি সানি লোৱাৰ পিছত এতিয়া মই সৰু সৰুকৈ লুচিৰ ছাইজতে এইদৰে লৈ পিঠাৰ চেপ দি গৈছোঁ আপোনালোকে ইচ্ছা কৰিলে অলপ দীঘলীয়াকৈও বনাব পাৰে তেতিয়াও পিঠাখিনি দেখিবলৈ খুব ধুনীয়া হয় এয়া মোৰ এটা পিঠা ৰেডি হৈ গৈছে একেদৰে মই বাকী পিঠাখিনিও বনাই লৈছোঁ পিঠাখিনি প্ৰায় চেভ দি মোৰ হৈয়ে গৈছে আৰু বনাই থাকোঁতে এনেকৈ হাতখন আঠা আঠা হৈ পৰিব পাৰে তেতিয়া মাজে মাজে হাতখন ধুই থাকিব নহ'লে হাতত অকণমান ঘিউ বা ৰিফাইন তেল সানি ল'ব তেতিয়া লাগি নধৰে আৰু বনাবৰ কাৰণে সুবিধা হয় মই মাজে মাজে হাতখন পানীৰে তিয়াই লৈছোঁ আৰু তাৰপিছত আকৌ এইদৰে বনাই গৈছোঁ আনফালে মই গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু ইয়াত অলপমান ৰিফাইন তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ ৰিফাইনৰ সলনি আপোনালোকে ইয়াত মিঠাতেলো দিব পাৰে বা অলপমান ৰিফাইন বা মিঠাতেল তেনেকৈ মিক্স কৰিও দিব পাৰে তেলখিনি যেতিয়া ভালদৰে গৰম হৈ গৈছে ইয়াত অলপ অলপকৈ পিঠাখিনি দি ভাজি ল'ম আৰু গেছৰ ফ্লেমটো এতিয়া মই একেবাৰে কমাই ৰাখিছোঁ একেবাৰে হাই ফ্লেম বা বেছি জুইত পিঠাখিনি ভাজিলে ওপৰতো সোনকালে ৰঙচুৱা হৈ পৰে কিন্তু ভিতৰতো গৈ ভালদৰে নিসিজে গতিকে যিমান পাৰি কম জুইতে মানে ল'ৰ পৰা মিডিয়াম ফ্লেমতে গেছটো ৰাখি এইদৰে দুইটা ছাইডে ইলুটি শিলুটি কৰি পিঠাখিনি অলপ পাতল ৰঙচুৱা কালাৰ এটা অহালৈকে মই এইখিনি এনেকেই ভাজি লৈছোঁ এয়া মোৰ প্ৰথমখিনি পিঠা ভাজি লোৱা হৈ গৈছে আৰু সময়টো মোৰ প্ৰায় চাৰি পাঁচ মিনিটমান লাগিলে এইখিনি এতিয়া প্লেট এখনলৈ উঠাই লৈছোঁ আৰু একেদৰে মই বাকী পিঠাখিনিও ভাজি ল'ম আৰু পিঠাখিনি ভাজি থাকোঁতে তেলখিনি যদি বহুত বেছি গৰম হৈ যায় তেতিয়া গেছটো অফ কৰি অলপ ঠাণ্ডা কৰি ল'ব একেদৰে মই গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামত ৰাখি অলপ অলপকৈ দি এইদৰে পিঠাখিনি ভাজি লৈছোঁ খুব ধুনীয়া হয় বিশেষকৈ ইয়াত নাৰিকল দিয়াৰ কাৰণে খাবলৈ বেছি ধুনীয়া টেষ্ট এটা আহে যদি আপোনালোকে আগতে বনোৱা নাই এইবাৰ বিহুত বনাই চাবচোন ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেলটোও প্ৰেছ কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ